যিখন দেশত সর্বোচ্চ সদনৰ ভিতৰত এজন সংসদে আমাক স্বাধীন কৰি দিয়ক বুলি ক'লে সেইটো দেশখনৰ সাৰ্বভৌমত্বত আঘাত নহয়। আৰু যিখন দেশৰ এজন মন্ত্ৰীয়ে নিষিদ্ধ ঘোষিত এটা সংগঠনৰ ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰিলে তেওঁ মানে ভাৰতৰ সাৰ্বভৌমত্বক আঘাত কৰা নহয়। আৰু প্ৰভাৱশালী কোনো ব্যক্তিয়ে যদি কয় মই আলফালে যাম, মোৰ লগত আমুকো আলফালে যাব, তেতিয়া সেইসকল ব্যক্তিক প্ৰশাসনে ধৰিবৰ কাৰণে বা জেলত নিক্ষেপ কৰিবৰ কাৰণে সাহস নকৰে। তেনেকুৱা এখন দেশত এজনীক ফুলকমলীয়া ছোৱালী, পঢ়ি থকা ছোৱালীক, মেধাৱী ছোৱালী এজনীক জেললৈ নিক্ষেপ কৰিছে এটা সৰু কবিতা, দুষাৰীৰ এটা কবিতা লিখাৰ কাৰণে। এইটো অত্যন্ত পৰিতাপৰ বিষয়। আৰু এই যে বৰখাস্তিক জেললৈ প্ৰেৰণ কৰিলে তাৰ মাজত এটা ষড়যন্ত্ৰ আছে বুলি আমি ইতিমধ্যে গম পাইছোঁ। কাৰণ কেলৈ মুখ্যমন্ত্ৰী মহোদয়ৰ পৰিয়ালৰ যিটো PPE কিট কেলেংকাৰী, সেই সময়ত 17-18 তাৰিখৰ ভিতৰত মানে ফাদিল হোৱা কথা আছিল। সেইকাৰণে সেই যিটো ফাদিল হ'ব, দুৰ্নীতি ফাদিল হ'ব, সেইটো গাপ দিবৰ কাৰণে বৰখাস্তিক ষড়যন্ত্ৰমূলকভাৱে জেললৈ নিক্ষেপ কৰিছিলে নেকি। কিন্তু পৰৱৰ্তী পৰ্যায়ত কি হৈছে, সেই যিটো দুৰ্নীতিটো 2 জুনৰ তাৰিখত কেইদিনমান গেপ দি যাতে এইটো মানে তল পেলাই দিব নোৱাৰে 2 জুনত সেইদিনাখন ফাদিল কৰিলে। গতিকে চৰকাৰৰ সম্পূৰ্ণ ষড়যন্ত্ৰমূলকভাৱে বৰখাস্তিৰ নিচিনা এজনী ফুলকমলীয়া মেধাৱী ছাত্ৰীক জেললৈ নিক্ষেপ কৰা কাৰ্যক আমি গৰিহণা দিছোঁ। আৰু হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ যিটো স্বেচ্ছাচাৰী শাসন, এই শাসনৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আৰু তেওঁক জনগণৰ মাজত থাকি অসমক তেওঁ শাসন চলাবৰ কাৰণে আমি আহ্বান জনাইছোঁ। তেওঁ যাতে কোনো ভিত্তৰ নিচিনা, ভিত্তৰ অমিত শ্বাহৰ ভৰি তলত পৰি, মোদীৰ ভৰি তলত পৰি যাতে অসমখন চলাবলৈ তেওঁ বা শাসন কৰিবলৈ নকৰে, তাৰ বাবে আমি আহ্বান জনাইছোঁ।